অখিল গগৈ ফালতু মানুহ, অখিল গগৈ ৰাস্তাৰ মানুহ। হু ইজ অখিল গগৈ? এদিন পূৰ্বে নিৰ্বাচনী প্ৰচাৰত এনেদৰেই ৰাইজৰ দলৰ সভাপতিজনক আক্ৰমণ কৰিছিল বদৰুদ্দিন আজমলে। এদিন পিছত একেখন ঠাইতে ৰকিবুলৰ হৈ প্ৰচাৰ চলাই আজমলক প্ৰত্যুত্তৰ দিলে অখিল গগৈয়ে। আজমল মুছলমানৰ আটাইতকৈ ডাঙৰ গাদ্দাৰ। মুছলমানক চৰকাৰৰ ওচৰত বিক্ৰী কৰি দিলে আজমলে। অখিল গগৈ এজন ফালতু মানুহ, তাৰ মুখত আমি নালাগো, কোনো জবাব আমি নিদিওঁ। গমে আমাৰ পাব্লিকে গম পাই আছে হু ইজ অখিল গগৈ। মই জবাব দি তাৰ বেছি ভাও বাঢ়াব নালাগে। ৰাস্তাৰ মানুহ, ৰাস্তে কামাল চেষ্টে। এইবিলাক শব্দ মৌলানা মানুহৰ মুখত শোভা পাই জানো বাৰু, হয়নে নহয়? কোনো ভদ্ৰলোকে, কোনো মৌলানায়ে, কোনো ধৰ্মগুৰুৱে এনেকুৱা ধৰণৰ তৰল, এনেকুৱা ধৰণৰ কথাবিলাক কোৱাটো উচিত জানো? ইতিমধ্যে আচলতে মৌলানা বদৰুদ্দিন আজমলৰ মূল চৰিত্ৰটো অসমৰ মানুহৰ ওচৰত ধৰা পৰিলে। অসমৰ মুছলমান সমাজে গম পালে যে অসমত মুছলমান সমাজৰ আটাইতকৈ ডাঙৰ গাদ্দাৰজনৰ নাম, আটাইতকৈ ডাঙৰ বিশ্বাসঘাতকৰ ঘাতকজনৰ নামেই হ'ল মৌলানা বদৰুদ্দিন আজমল ডাঙৰীয়া। এইবাৰ অখিল গগৈকো প্ৰত্যুত্তৰ আজমলৰ। অখিলৰ গাদ্দাৰ মন্তব্যৰ প্ৰত্যুত্তৰ দি আজমলে ক'লে, যি গৰু সি সকলোকে গৰুৱে দেখে। অখিল গগৈও নিজেই বেইমান লোক। ধুবুৰীৰ ভোটাৰক অখিলৰ আহ্বান, আজমলে মুখ্যমন্ত্ৰীৰ সৈতে মিলি বেপাৰ কৰিছে, গতিকে আজমলক বিদায় দিব লাগে। আগৰৰ বেপাৰৰ গাড়ী যাতে পুলিচে নধৰে তাৰ কাৰণে প্ৰথম দিনাই গৈ এটা অৰ্ডাৰ উলিয়াই দিছে। এইটো একদম ডাইৰেক্ট দালালি হয়নে নহয় বাৰু? এইটো ডাইৰেক্ট দুই নম্বৰী হয়নে নহয় বাৰু? এইটো মুছলমান জাতিটোক বিক্ৰী কৰি থৈ আহিলে নাই বাৰু? বিক্ৰী কৰিলে নে নাই? মুছলমান জাতিটোক বিজেপিৰ ওচৰত কোনে বিক্ৰী কৰিলে? কোনে বিক্ৰী কৰিলে? যে নিজে গৰু হয়, পৃথিৱীৰ চব মানুহক গৰু দেখে, সি নিজে বেইমান, খদ্দাৰ, চবক খদ্দাৰ দেখে। মই একো ক'ব লগা নাই। এইবাৰ সুৰ নৰম বদৰুদ্দিন আজমলৰ। আজমলক বিসৰ্জন দিবলৈ অখিলে জনোৱা আহ্বানৰো উত্তৰ আহিল আজমলৰ পৰা, মই কি পাপ কৰিছো, অকল আজমলেই ইছো নেকি, কিহৰ কাৰণে মই কি পাপ কৰিছো? সি ইয়াৰ পৰা তাৰ পৰা ইমান কষ্ট কৰি আহিছে মোক উৎখাত কৰাৰ কাৰণে। আৰু ভাৰতবৰ্ষত কোনো সমস্যা নাই নেকি, কোনো ইছ্যু নাই নেকি? আজমল চাবি চুইছোঁ, সবচে ডাঙৰ যদি হয় আমাৰ ভোটাৰ ৰাইজে ইমান বুৰ্বক নহয়, বুজি আছে। মৌলানা বদৰুদ্দিন আজমলে হিমন্ত বিশ্ব শৰ্মাৰ লগত অনবৰতে একেলগতে থাকে, একেলগতে কাম কৰে, আৰু একেলগতে হিমন্ত বিশ্ব শৰ্মাৰ লগত লগ লাগি সংখ্যালঘু মানুহৰ বিৰুদ্ধে কাম কৰে। সেইকাৰণে এবাৰ গম পোৱাৰ কাৰণে গোটেই ধুবুৰী মানুহে তেওঁক এবাৰ লগ এৰা দি দিছে। ব্যুৰো ৰিপৰ্ট, DY365।